Hello everyone, welcome to Study Insight. এইটো ভিডিঅ'ত আমি আলোচনা কৰিম 2023 বৰ্ষৰ যেটো অসম বৈভৱ তাৰ লগতে অসম সৌৰভ আৰু অসম গৌৰৱ। গতিকে অসমৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড বুলি ক'লে আপোনালোকে গম পায় অসম বৈভৱ। গতিকে কোন প্ৰাৰ্থীয়ে এই বিশেষ তিনিটা এৱাৰ্ড পাবলৈ সক্ষম হয় বা তেওঁলোকে আগবঢ়োৱা কি অৱদানৰ বাবে এই বিশেষ এৱাৰ্ডটি দিয়া হয়। তো গোটেইখিনি তথ্য আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। ইয়াৰ লগতে অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ এই তিনিটা এৱাৰ্ডৰ বিষয়ে চমুকৈ আমি আলোচনা কৰিম। সো আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পাব। ইয়াৰ উপৰি জনাই থওঁ আপোনালোকে যদি আমাক ফেচবুকত ফলো কৰিব বিচাৰিছে তেতিয়াহ'লে ষ্টাডি ইনসাইট ফেচবুক পেজ, ইনষ্টাগ্ৰামত আপোনালোকে মোক ফলো কৰিব পাৰে #middle_yogi আৰু আমাৰ টেলিগ্ৰাম চেনেল ষ্টাডি ইনসাইট অফিচিয়েল যেটো ডেসক্ৰিপচনত লিংক দিয়া আছে আৰু য'ত আমি এই ভিডিঅ'টিৰ PDF উপলব্ধ কৰাই দিম। সো আপোনালোকে যদি জয়েন হ'ব বিচাৰিছে ডেসক্ৰিপচনত লিংক দিয়া আছে, আপোনালোকে জয়েন হৈ ল'ব পাৰে। ইয়াৰ উপৰি আপোনালোকে যদি APSC ক্ৰেশ কোৰ্স যেটো GS1 আৰু CSET GS2 যিখন হয় তো প্ৰিলিমছৰ বাবে আমি ক্ৰেশ কোৰ্স লঞ্চ কৰিছো কিছুদিন হ'ল। তো ক্লাছ চলি আছে অলৰেডি গুগল প্লে ষ্টৰত উপলব্ধ হয় ষ্টাডি ইনসাইট এপ্লিকেশন, অথবা আপোনালোকে যদি বিশেষ ইনকুৱাৰি কৰিব বিচাৰিছে মোক আপোনালোকে এই নম্বৰত ফোন কৰি পেলাই খুধিব পাৰে আৰু যদি ডাইৰেক্টলি এনৰোল কৰিব বিচাৰে তেতিয়াহ'লে ষ্টাডি ইনসাইট এপ্লিকেশনত গৈ এনৰোল কৰিব পাৰিব। APSC প্ৰি 2022 ক্ৰেশ কোৰ্স অলৰেডি আমি চলাই আছো, ঠিক আছে। তো কামিং টু দা পইণ্ট আমি যদি চাও 2022-23 বা আমি যদি ক'বলৈ যাওঁ 2023 বৰ্ষৰ যেটো অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ এই তিনিটা হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড হয়। আপোনালোকে জানে ক্ৰমান্বয়ে আমি যদি তুলনা কৰো পদ্মা বিভূষণ, পদ্মা ভূষণ দেন পদ্মশ্ৰী এই তিনিটা এৱাৰ্ডৰ লগত সমতুল্যকৈ অসম গভৰ্ণমেণ্টে 2022 চনত ইন্ট্ৰোডিউস কৰিছিলে আৰু প্ৰথম গৰাকী অসম বৈভৱ বঁটা প্ৰাপ্ত লোকজন হৈছে ৰতন টাটা, আপোনালোকে নিশ্চয় জানে। গতিকে এই দ্বিতীয় যেটো এডিশন হয় যেটো সেকেন্ড টাইম দিয়া হৈছে 2023 বৰ্ষত আৰু সেইটো পাবলিশ কৰা হয় বাই দ্য চিফ মিনিষ্টাৰ অফ আসাম হিমন্ত বিশ্ব শৰ্মা অন 4 জানুৱাৰী 2023। 4 জানুৱাৰী 2023 ত পাবলিশ কৰা হয় আৰু এতিয়ালৈকে অৱশ্যে তেওঁলোকক হ্যান্ড ওভাৰ কৰা হোৱা নাই কোনো প্ৰাইজ। তো এইটো হ্যান্ড ওভাৰ কৰা হ'ব, এটা বিশেষ সেৰিমনি হ'ব বা এটা বিশেষ মিট হ'ব য'ত তেওঁলোকক এই বিশেষ পুৰস্কাৰসমূহ হ্যান্ড ওভাৰ কৰা হ'ব। গতিকে আমি যদি চাবলৈ যাওঁ এই যেটো অসম বৈভৱ এৱাৰ্ড এটো প্ৰতি বছৰে অসমত এগৰাকীকৈ ব্যক্তিক দিয়া হ'ব বুলি কোৱা হৈছিল আৰু সেই অনুযায়ী 2023 বৰ্ষৰ অসম বৈভৱ এৱাৰ্ডটি এগৰাকীক দিয়া হয়। ইয়াৰ উপৰি অসম সৌৰভ যেটো বঁটা এটো 5 গৰাকী ৰেচিপেণ্টক দিয়া হয় আৰু অসম গৌৰৱ এৱাৰ্ডটি এইবাৰ 15 গৰাকী লোকক দিয়া হয়। তো টোটাল যদি আমি চাবলৈ যাওঁ টোটাল 21 গৰাকী প্ৰাৰ্থীক এই তিনিটা ক্যাটাগৰীত এৱাৰ্ড দিয়া হয়, ঠিক আছে। গতিকে আমি ইন ডিটেইল চাম কাক কোনটো ফিল্ডত আগবঢ়োৱা অৱদানৰ বাবে দিয়া হয় এৱাৰ্ডবোৰ আৰু অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ এৱাৰ্ডটো কি হয় বা তাৰ লগত জড়িত কিছুমান কথা যেনেকে কিমান টকা দিয়া হয়, কেশ প্ৰাইজ কিমান দিয়া হয় বা কি থাকে লগত, তো গোটেইখিনি কথা আমি জানিব প্ৰয়াস কৰিম, ঠিক আছে। আগবাঢ়িছো আমি। তো আমি যদি চাবলৈ যাওঁ অসম বৈভৱ যেটো হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড হয় অসমৰ টিল নাও, তো সেইটো ক্ষেত্ৰত ডক্টৰ তপন শইকীয়া দেৱক প্ৰদান কৰা হয় 2023 বৰ্ষৰ অসম বৈভৱ এৱাৰ্ডটি, ঠিক আছে। তো তেখেত বেসিক্যালি জড়িত হয় হেলথ কেয়াৰ, বেসিক্যালি ক্যান্সাৰ কেয়াৰ যদি আমি তাক সাব ক্যাটেগৰাইজ কৰো আৰু তাৰ উপৰি পাব্লিক সাৰ্ভিস সেক্টৰ। তো এই যেটো সেক্টৰ হয় হেলথ কেয়াৰ এন্ড পাব্লিক সাৰ্ভিস সেক্টৰ, তো এই বিভাগত তেখেতক প্ৰদান কৰা হয় অসম বৈভৱ এৱাৰ্ড 2023, ঠিক আছে। তো কারেন্টলি তেখেত পোৱাই দ্য ক্যাপিটাল সিটি অফ মহাৰাষ্ট্ৰ যেটো মুম্বাইৰ পোৱাইত অৱস্থিত তেখেতে বাস কৰে আৰু তেখেত বিলং কৰে অসমৰ নাহৰকটীয়া, ডিব্ৰুগড় চহৰৰ নাহৰকটীয়া তেখেতে ৰেসিডেন্ট হয়, তেখেতৰ অৰিজিনেল ঘৰ হয়। আৰু ইয়াৰ উপৰি তেখেত এগৰাকী মনত ৰাখিব অনকোলজিষ্ট হয়। অনকোলজিষ্ট মানে যিগৰাকী ডক্টৰ বা যিগৰাকী চিকিৎসাবিদে বিশেষকৈ ক্যান্সাৰ লগত জড়িত কাৰ্যকলাপ কৰে, তো তেখেতক অনকোলজিষ্ট বুলি কোৱা হয়। আৰু তেখেতে ক্যান্সাৰ এৱাৰনেছৰ লগত জড়িত বিভিন্ন কাৰ্যকলাপ বহু দিনৰ পৰাই নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন অসমকে ধৰি বিভিন্ন নৰ্থ ইষ্ট এৰিয়াত বিশেষকৈ তেখেতে ক্যান্সাৰ এৱাৰনেছ অথবা আৰ্লি ক্যান্সাৰ ডিটেকশ্যন তো বিভিন্ন কাৰ্যকলাপৰ লগত জড়িত হৈ আছে আৰু বিভিন্ন ক্ষেত্ৰত তেখেতে আমাৰ সমাজত যথেষ্টখিনি চেঞ্জেছ আনিব সক্ষম হৈছে। তো তেখেতৰ জীৱন জোৰা এই বিশেষ সাধাৰণভাৱে অসম চৰকাৰে তেখেতক বাছনি কৰিছে ডক্টৰ তপন শইকীয়া দেৱক অসম বৈভৱ এৱাৰ্ড 2023 বাবে, ঠিক আছে। তো আমি আগবাঢ়িছো। আমি যদি চাওঁ তপন শইকীয়া আমি অলৰেডি ক'লো নাহৰকটীয়াৰ ৰেসিডেন্ট হয় অৰিজিনেলি অসমৰ আৰু ইয়াৰ উপৰি তেখেত দিশিকা ফাউণ্ডেশ্যন যেটো এটা বিশেষ সংস্থা হয় তাৰ এগৰাকী পেট্ৰন হয় আৰু তাৰ উপৰি তেখেতে বিশেষকৈ তেখেতৰ যেটো অৱদান হেতু হৈছে এৱাৰনেছ জেনাৰেটিং এৱাৰনেছ আৰ্লি ডিটেকশ্যন অফ ক্যান্সাৰ কেसेছ। তো অসমৰ লগতে বিভিন্ন নৰ্থ ইষ্টাৰ্ণ ষ্টেটত তেখেতে অকল নৰ্থ ইষ্টাৰ্ণ ষ্টেট বুলি নহয় ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত তেখেতে ক্যান্সাৰ এৱাৰনেছৰ লগত জড়িত কাৰ্যকলাপ
অথবা আৰ্লি কেঞ্চাৰ ডিটেকশ্যন এক্টিভিটিজ তো যথেষ্টখিনি তেখেতে আগবঢ়োৱা এই বিশেষ অৱদানৰ বাবেই তেখেতক বাছনি কৰা হয় আৰু তেখেতক যদি আমি চাওঁ হেড অফ মেডিকেল অংকলজি এণ্ড ৰিচাৰ্চ ডিৰেক্টৰ হিচাপে তেখেত কৰ্মৰত হয় প্ৰিন্স আলী খান হস্পিটেল যিটো মুম্বাই স্থিত ঠিক আছে 2004 বৰ্ষৰ পৰা তেখেতে তাত কৰ্মৰত হয় ইয়াৰ উপৰি বৰ্তমান যদি চাওঁ আমি হি ইজ দ্য ডিৰেক্টৰ অফ অনকলজি সায়েন্সেছ এট দ্য জেছলোক হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মুম্বাই তো ইয়াৰ উপৰি তেখেতে এই বিশেষ হস্পিটেল জেছলোক হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মুম্বাই স্থিত এই বিশেষ হস্পিটেলখনৰো তেখেতে ডিৰেক্টৰ অফ অনকলজি সায়েন্সেছ হয় ৰাইট তো হি ইজ ইনভলভ উইথ মেনি প্ৰফেশ্যনেল ছ'চাইটিজ তো তেখেতে বিভিন্ন ছ'চাইটি বিভিন্ন নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন আৰু ইয়াৰ উপৰিও তেখেতে বিভিন্ন সময়ত ৰেগুলাৰ কেঞ্চাৰ কেম্প অসমত তেখেতে কৰি আহিছে আৰু তাৰ লগতে তেখেত এগৰাকী মেনেজিং ডিৰেক্টৰ এণ্ড এক্সটাৰ্নেল এক্সামিনাৰ হয় এইমছ দিল্লী আৰু এলাহাবাদ ইউনিভাৰ্চিটি ঠিক আছে তো এলাহাবাদ ইউনিভাৰ্চিটি আৰু অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স দিল্লী তেখেত এক্সটাৰ্নেল এক্সামিনাৰ এণ্ড মেনেজিং ডিৰেক্টৰো হয় ঠিক আছে তো আমি আগবাঢ়িছোঁ আমি যদি ডিটেইলছত চাওঁ যে অসম বৈভৱ এৱাৰ্ডটিত আচলতে কি দিয়া হয় বা কেনেকুৱা ধৰণৰ চাইটেশ্যন বা মেডেল কি দিয়া হয় যদি চাওঁ তো এখনি চাৰ্টিফিকেট দিয়া হয় তাৰ লগত এটা মেডেল আৰু কেছ ৰিৱাৰ্ড দিয়া হয় 5 লাখ ৰাইট অসম বৈভৱ যিটো দ্য টপ মোষ্ট এণ্ড আমি যদি কওঁ দ্য হাইয়েষ্ট চিভিলিয়ান এৱাৰ্ড তো ইয়াৰ লগতে কি দিয়া হয় যে তেখেতক এটা বিশেষ ফেচিলিটি দিয়া হয় সেইটো যে তেখেতে মেডিকেল ট্ৰিটমেণ্টৰ ক্ষেত্ৰত গোটেই জীৱন গভৰ্ণমেণ্টেল এক্সপেন্সৰ ওপৰত ভিত্তি কৰি তেখেতে মেডিকেল ট্ৰিটমেণ্ট কৰিব পাৰিব ৰাইট দ্য ৰেচিডেণ্ট কেন এভেইল মেডিকেল ট্ৰিটমেণ্ট থ্ৰু আউট হিজ লাইফ এট গভৰ্ণমেণ্ট এক্সপেন্সেছ তো তেখেতৰ গোটেই জীৱনত তেখেতে গভৰ্ণমেণ্ট এক্সপেন্সত মেডিকেল ট্ৰিটমেণ্ট পাবলৈ সক্ষম হ'ব ঠিক আছে ইয়াৰ উপৰি আমি যদি চাওঁ অসম সৌৰভ যিটো দ্বিতীয়টি এৱাৰ্ড হয় অসম সৌৰভ 5 গৰাকীক প্ৰদান কৰা হয় 2023 বৰ্ষত আৰু সেই হিচাপে ইয়াত প্ৰদান কৰা হয় এখনি চাৰ্টিফিকেট এটা মেডেল আৰু লগতে 4 লাখ টকা কেছ ৰিৱাৰ্ড প্ৰদান কৰা হয় আৰু যদি আমি চাবলৈ যাওঁ কি বেনিফিট দিয়া হয় লাইক টু আসাম বৈভৱ ইয়াত কি কৰা হয় ইয়াত প্ৰতি বছৰে ম্যাক্সিমাম 3 লাখলৈকে কভাৰেজ দিয়া হয় গভৰ্ণমেণ্টেল এক্সপেন্স যেটো হয় গভৰ্ণমেণ্টে এক্সপেন্স কৰিব আৰু মেডিকেল ট্ৰিটমেণ্টৰ লগত জড়িত ঠিক আছে তো ঠিক একেদৰে অসম গৌৰৱত যদি আমি চাবলৈ যাওঁ ইয়াতো এটা এখনি চাৰ্টিফিকেট এটা মেডেল আৰু কেছ ৰিৱাৰ্ড দিয়া হয় 3 লাখ তো আমি দেখিছিলোঁ অসম বৈভৱত দিয়া হয় 5 লাখ অসম সৌৰভত দিয়া হয় 4 লাখ আৰু অসম গৌৰৱত দিয়া হয় 3 লাখ ঠিক আছে প্ৰথমটো গোটেই জীৱনভৰ মেডিকেল ট্ৰিটমেণ্টৰ খৰচ গভৰ্ণমেণ্টে বহন কৰিব যদি তেনেকুৱা ইমাৰ্জেন্সি সিচুৱেশ্যন আহে ঠিক একেদৰে অসম সৌৰভত কিন্তু 3 লাখ পৰ্যন্ত গভৰ্ণমেণ্টে এক্সপেন্স কৰিব প্ৰতি বছৰে ঠিক আছে আৰু ঠিক একেদৰে অসম গৌৰৱতো 3 লাখ পৰ্যন্ত প্ৰতি বছৰে গভৰ্ণমেণ্টে এক্সপেন্স কৰিব যদি সেই এৱাৰ্ডি গৰাকী যদি তেনেকুৱা সিচুৱেশ্যন আহে বা যদি তেনেকুৱা ইমাৰ্জেন্সি আহে মেডিকেল ট্ৰিটমেণ্টৰ লগত জড়িত ঠিক আছে তো এইখিনি হয় বেনিফিট তেওঁলোকে লাভ কৰা ইয়াৰ পিছতে আমি যদি চাবলৈ যাওঁ অসম সৌৰভ এৱাৰ্ডটি টোটেল 5 জন এৱাৰ্ডি পাবলৈ সক্ষম হয় প্ৰথম গৰাকী হৈছে কৃষ্ণ ৰয় এণ্ড হি ইজ দ্য প্ৰডিউচাৰ অফ আবাহন থিয়েটাৰ তো আপোনালোকে জানে আবাহন থিয়েটাৰ তো তেখেতে প্ৰযোজক হয় আবাহন থিয়েটাৰৰ তেখেত যথেষ্ট এগৰাকী জ্যেষ্ঠ আৰু অভিজ্ঞ এজন প্ৰযোজক হয় বহু বছৰৰ পৰা তেওঁ ভ্ৰাম্যমানৰ লগত জড়িত হয় এণ্ড অলছো তেখেত কি হয় তেখেত এই যিটো বিশেষ কেটেগৰী হয় মোবাইল থিয়েটাৰ যিটো আৰ্ট এণ্ড কালচাৰ বিভাগত হয় মোবাইল থিয়েটাৰ তো এই কেটেগৰীটোৰ অধীনত তেখেতে কৃষ্ণ ৰয়দেৱে অসম সৌৰভ 2023 এৱাৰ্ডটি পাবলৈ সক্ষম হয় এণ্ড হি ইজ ফ্ৰম পাঠশালা বজালী ৰাইট সেকেন্ডলি যদি চাওঁ আমি গলবাৰ্ট চাংমা বেসিক্যালি তেখেতে ফুটবলৰ লগত জড়িত অৱদানৰ বাবে তেখেতক দিয়া হয় অসম সৌৰভ এৱাৰ্ড 2023 নয়নমণি শইকীয়াক দিয়া হয় নয়নমণি শইকীয়া তেখেতেও আপোনালোকে জানে লন বল গেমৰ লগত জড়িত তেখেতৰ অৱদানৰ বাবে তেখেতক দিয়া হয় ডক্টৰ বিনয় কুমাৰ শইকীয়াক দিয়া হয় তেখেত হয় প্ৰিন্সিপাল সায়েন্টিষ্ট অফ নেইষ্ট যেটো নৰ্থ ইষ্ট ইনষ্টিটিউট অফ সায়েন্স এণ্ড টেকনলজি যোৰহাট ঠিক আছে সো নেইষ্ট যোৰহাটৰ তেখেত কি হয় এগৰাকী সায়েন্টিষ্ট হয় এগৰাকী বিজ্ঞানী হয় আৰু তেখেতে সায়েন্সৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে তেখেতক অসম সৌৰভ 2023 বঁটাটি প্ৰদান কৰা হয় একেদৰে 5 নম্বৰ যদি আমি চাওঁ ডক্টৰ শশীধৰ ফুকন আৰু যিগৰাকী হয় জইণ্ট ডিৰেক্টৰ অফ হেল্থ সাৰ্ভিসেছ ইন যোৰহাট তো জইণ্ট ডিৰেক্টৰ হয় তেখেতে যোৰহাটৰ আৰু তেখেতে অসম সৌৰভ বঁটা 2023 পাবলৈ সক্ষম হয় ইন দ্য কেটেগৰী অফ হেল্থ কেয়াৰ এণ্ড পাব্লিক সাৰ্ভিস ৰাইট তো ইয়াৰ পিছতে আমি যদি যাওঁ অসম গৌৰৱ এৱাৰ্ডটি টোটেল 15 গৰাকীক প্ৰদান কৰা হয় 2023 বৰ্ষত প্ৰথম গৰাকী হৈছে ত্ৰিটিমালা ডেগা ফৰ পাব্লিক সাৰ্ভিসেছ সেকেন্ডলি হয় দেৱজিৎ বৰ্মন ফৰ এগ্ৰিকালচাৰ এণ্ড এলাইড তাৰ ভিতৰত যদি আমি চাওঁ কম্পোজিট ফাৰ্মিং ফিল্ডৰ লগত জড়িত কাৰ্যকলাপত আগবঢ়োৱা অৱদানৰ বাবে দিয়া হয় ৰুস্তম বসুমতাৰীক ফৰ টুৰিজিম সেক্টৰ আৰু মঞ্জেলা
মানজেলা এই দুগৰাকীকে টুৰিজিমৰ ক্ষেত্ৰত দিয়া হয় তাৰ পিছত যদি আমি চাও বিনন্দ হাতী বৰুৱা তেখেতক দিয়া হয় এনভায়ৰনমেন্ট এণ্ড ফৰেষ্ট ক্যাটেগৰী তো পৰিবেশ আৰু ফৰেষ্টৰ লগত জড়িত কাৰ্যকলাপ তথা সেই ফিল্ডত আগবঢ়োৱা অৱদানৰ বাবে দিয়া হয় বিনন্দ হাতী বৰুৱা দেৱক অতুল চন্দ্ৰ বৰুৱা দেৱক দিয়া হয় সামাজিক কাৰ্যকলাপৰ বাবে সোশিয়েল ওয়ার্ক কল্যাণী ৰাজবংশীক দিয়া হয় ফৰ এন্টাৰপ্ৰেনাৰশিপ এসএইচজি ওয়ার্কাৰ হয় সেলফ হেল্প গ্ৰুপ ওয়ার্কাৰ কল্যাণী ৰাজবংশী ইয়াৰ উপৰি শিলা গোৱালাক দিয়া হয় ফৰ পাব্লিক সাৰ্ভিস তো তেখেত এগৰাকী আশা ওয়ার্কাৰ হয় ৰাইট তো ইয়াৰ উপৰি যদি আমি আগবাঢ়ো 9 নম্বৰ গৰাকী হৈছে যোগেশ দেউৰীক দিয়া হয় এগ্ৰিকালচাৰ এণ্ড এলাইড তো বেসিক্যালি সেৰিকালচাৰ ফিল্ডৰ লগত জড়িত তেখেতৰ আজি বিশেষ অৱদান তাৰ বাবে দিয়া হয় যোগেশ দেউৰী দেৱক 10 নম্বৰ যদি আমি চাও পংকজ লাল গগৈ তেখেত এন্টাৰপ্ৰেনাৰশিপ পোল্ট্ৰি বিশেষকৈ পোল্ট্ৰি বিভাগত আগবঢ়োৱা এন্টাৰপ্ৰেনাৰশিপৰ ক্ষেত্ৰত পোল্ট্ৰি বিভাগত আগবঢ়োৱা তেখেতৰ এই অৱদানৰ বাবে দিয়া হয় সৰ্বেশ্বৰ বসুমতাৰীক ফৰ এগ্ৰিকালচাৰ প্ৰগ্ৰেছিভ ফাৰ্মিং নেক্সট মন্থং হামাৰক দিয়া হয় ফৰ এগ্ৰিকালচাৰ এণ্ড এলাইড সো বেসিক্যালি পাইনাপল ফাৰ্মিং এণ্ড এক্সপৰ্টিঙৰ ক্ষেত্ৰত তেখেত জড়িত আছিলে ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মাদেৱক দিয়া হয় ফৰ এগ্ৰিকালচাৰ এণ্ড এলাইড তো হৰ্টিকালচাৰ এণ্ড এন্টাৰপ্ৰেনৰ তো তেখেত হৰ্টিকালচাৰিষ্ট হয় অৰ্থাৎ তেখেতে ফল ফুলৰ উৎপাদনৰ লগত জড়িত আৰু এগৰাকী এন্টাৰপ্ৰেনৰ হয় তো তেখেতক সেইভাবে দিয়া হয় এগ্ৰিকালচাৰ এণ্ড এলাইড যেটো ক্যাটেগৰী হয় ইয়াৰ উপৰি দয়াল গোস্বামী দেৱক দিয়া হয় ফৰ সত্ৰিয়া কালচাৰ তো বেসিক্যালি সত্ৰিয়া কালচাৰ আৰু আৰ্টৰ যেটো মুখা শিল্প তাৰ লগত জড়িত আছিল দয়াল গোস্বামী দেৱ তো তেখেতৰ এই বিশেষ সাধনাৰ বাবে অসম গৌৰৱ বঁটা প্ৰদান কৰা হয় আৰু ফাইনালি 15 নম্বৰ ডক্টৰ সাইয়েদ ইফতিকাৰ আহমেদ তেখেত এনডিএইচ যেটো এইচআইভি ভাইৰাছৰ পৰা সংক্ৰমণ হয় এইডছ ডিজিজ আপোনালোকে জানে তো এনডিএইচ কাৰ্যকলাপ কিছুমান বা এন্টি ড্ৰাগ কেম্পেইন কিছুমান তেখেতে ৰান কৰিছিলে তো তেখেতে তেখেতৰ জীৱনত যিখিনি ফিল্ডত সামাজিকভাৱে যিখিনি কাম কৰিছিলে আৰু যিখিনি অৱদান আগবঢ়াইছিলে তো তাৰ ভিত্তিত অসম গৌৰৱ বঁটা 2023 যেটো প্ৰদান কৰা হয় ডক্টৰ সাইয়েদ ইফতিকাৰ আহমেদ দেৱক সো এইখিনি আছিল টোটাল 21 গৰাকী প্ৰাৰ্থীক 2023 বৰ্ষৰ অসম গৌৰৱ অসম সৌৰভ আৰু অসম বৈভৱ এই তিনিটা এৱাৰ্ড দিয়া হয় সো আই হোপ আপোনালোকে ভিডিওটি ভাল পালে এই গুটেইখিনি নাম আপোনালোকে বাই হাৰ্ট কৰিব ট্ৰাই কৰিব কাৰণ পৰীক্ষাত ডাইৰেক্টলি খুদা হয় বা হয়তো আপোনালোকক এপিএসসি প্ৰিলিমছত ইয়াৰ পৰা এলিমিনেট কৰিব দিব পাৰে তো আপোনালোকে তেনেকৈ চাব আসলতে গুটেই কেইটা নামে মনত ৰাখিব চেষ্টা কৰিব আৰু কোনটো বিভাগত তেওঁলোকে কোনটো বিভাগত কাম কৰিছে হেতু ডাইৰেক্টলি এপিএসসিত খুদা নহয় অসম বৈভৱ বা আপোনালোকে অসম সৌৰভৰ পৰা ডাইৰেক্টলি পাব পাৰে কন্ট্ৰিবিউশন ইন দা ফিল্ড বাট অসম গৌৰৱৰ কোনটো ফিল্ডত কন্ট্ৰিবিউশন আগবঢ়াইছে বিশেষকৈ খুদাৰ চান্স নাথাকে ষ্টিল আপোনালোকে বাই হাৰ্ট কৰিব ট্ৰাই কৰিব গুটেই কেইজন ব্যক্তিৰ নাম আৰু তেওঁলোকে কোনটো ফিল্ডত তেওঁলোকে অৱদান আগবঢ়াৰ বাবে এই বিশেষ বঁটাটি প্ৰদান কৰা হয় সো আই হোপ আপোনালোকে ভিডিওটি ভাল পালে থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও